গোৱালপাৰাৰ পদুপৰাত দুভৰি যাদু প্ৰসংগ দেশে স্বাধীনতা লাভ কৰাৰ 75 বছৰ সমাপ্ত অমৃত মহোৎসৱ উদযাপনৰ প্ৰভাৱ পৰিল গোৱালপাৰাৰ এই অঞ্চলতো ফুটবলৰ হট শতঞ্জি পাল পদুপৰা হাইস্কুল খেলপথাৰ বিবাহিত পুৰুষ আৰু অবিবাহিত পুৰুষ ফুটবল দল লোকে লোকাৰণ্য ফুটবলৰ ময়দান সোমবাৰে গোৱালপাৰা জিলাৰ ধূপধৰা থানাৰ অন্তৰ্গত পদুপৰা হাইস্কুল খেলপথাৰত স্বাধীনতা দিৱসৰ দিনাই এদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ল এখন বিশেষ ফুটবল প্ৰতিযোগিতা পদুপৰা লাইব্ৰেৰী আৰু এডুকেটেড ইউথ ক্লাবৰ বিশেষ উদ্যোগ থাকল দৰ্শকৰ ব্যাপক সমাগম খেলপথাৰখনৰ চাৰিওপিনে থকা ফুটবল প্ৰেমীক খেল চাই আপ্লুত হৈ পৰিল খেলখনত অংশগ্ৰহণ কৰিলে দুটাকৈ ফুটবল দলে দল দুটাৰ নাম দিয়া হ'ল বিবাহিত আৰু অবিবাহিত পুৰুষ ফুটবল দল তীব্ৰ উত্তেজনাপূৰ্ণ খেলখনত অবিবাহিত ফুটবল দলে বিবাহিত ফুটবল দলক 4-0 গ'লত পৰাস্ত কৰিলে লগে লগে অবিবাহিত ফুটবল দলে বিজয়ীৰ খিতাপ অৰ্জন কৰিলে প্ৰথম পুৰস্কাৰ হিচাপে 4টা হাঁহ লাভ কৰিবলৈ সক্ষম হয় অবিবাহিত ফুটবল দলে চাৰিটাকৈ হাঁহ লাভ কৰি চেম্পিয়ন দলৰ প্ৰতিজন খেলুৱৈৰ মুখত বিৰিঙিল হাঁহি অনাগত দিনতো এনেদৰে খেলৰ জৰিয়তে শান্তি সম্প্ৰীতি একতা আৰু ভাতৃত্ববোধেৰে সমাজখনক একত্ৰিত কৰি ৰখাৰ ক্ষেত্ৰত সকলোৰে সহায় সহযোগিতা কামনা কৰিছে উদ্যোক্তাৰ হৈ হুছেইন আহমেদে পদুপাৰাৰ পৰা মিৰি ছাফৰ প্ৰতিবেদন অলিম্পিয়া স্পৰ্টছ